নিতে আহি পৰিছে আমাৰ অসমবাহিৰ বাবে এটা ভাল খবৰ, কিয়নো যিসকল পৰিয়ালে 2023ৰ নৱেম্বৰ ডিচেম্বৰ আৰু এতিয়া 2024ৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে জুন এই জুন মাহলৈ যোনে যোনে চৰকাৰী টয়লেট এপ্লাই কৰিছে তাৰ ফাইনেল লিষ্টখন এতিয়া আহি গ'ল নতুন এই 2024ত জুলাই মাহত, এই আজি 1 তাৰিখ জুলাই মাহৰ আজি লিষ্টখন প্ৰকাশ পাইছে। সেইবাবে লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব চৰকাৰী টয়লেটৰ আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। যিয়ে নহওক প্ৰথমে আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ, আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰপিছত তাৰ ছাৰ্চবাৰ ছাৰ্চ কৰিব মই লিখাৰ দৰে স্বচ্ছ ভাৰত মিছন বুলি লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে প্ৰথমে যোনটো লিংক আহিছে স্বচ্ছ ভাৰত মিছন বুলি, আপোনালোকে এই লিংকটোতে ক্লিক কৰি দিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে স্বচ্ছ ভাৰত মিছনৰ অৰ্থাৎ চৰকাৰী টয়লেটৰ অফিচৰ পৰ্টেলটো আহি গ'ল। আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত চাব পাৰিছে কেইবাখনো অপশ্যন আছে। ইয়াৰ পৰা আপোনালোকে নাও ইয়াৰ স্বচ্ছ ভাৰত ডাটা আছে যে এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে কেইবাখনো অপশ্যন আহি যাব। আপোনালোকে জাষ্ট আপোনালোকে অলপ তলৰ পৰা স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি MR13A NT ষ্টেটাছ অফ নিউ হাউচ হোল্ড ইন SBM 52 এই অপশ্যনটোত ক্লিক কৰিব। এই অৰেঞ্জ কালাৰ যে আহিছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে প্ৰথমে আপোনাৰ তলৰ অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ প্ৰথমে আপোনালোকে ষ্টেটাছ যে চাব পাৰিছে ব্লু কালাৰৰ আপোনাৰ ষ্টেটসমূহ, ইয়াৰ পৰা আমাৰ আসামটো 4 নম্বৰ আছে, আসামটো ছিলেক্ট কৰি ল'ব, যোনে যাৰ হয় তাৰটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে পুনৰ আকৌ স্কুল কৰি তলৰ ফালে যাব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগে, যাৰ যোনটো ডিষ্ট্ৰিক্ট সেইটো কৰি ল'ব। যিহেতু মোৰ ধেমাজি, মই ধেমাজিটো কৰি ল'ম, এই ধেমাজিটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে যোনটো সেইটো ভালদৰে চাই কৰি ল'ব। তাৰপিছত আপোনাৰ পুনৰ আকৌ তলৰ ফালে স্কুল কৰি আহিব। স্কুল কৰি আহি আপোনাৰ ব্লকখন, আপোনাৰ ব্লকৰ মানে আপোনাৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত যিমানখন ব্লক আছে ইয়াত শ্ব' হ'ব। তাৰপিছত ইয়াত যে আপোনালোকে চাব পাৰিছে এণ্টাৰ্ড বাই ডিষ্ট্ৰিক্ট ব্লক এণ্ড এপ্ৰুভ এপ্লিকেশ্যন ফ্ৰম চিটিজেন পৰ্টেল, আপোনালোকে যে ইয়াত ব্লু সংখ্যাখিনি চাব পাৰিছে, এতিয়া আপোনাৰ ব্লক কোনটো, সেই ব্লকৰ পোনে পোনে আপোনালোকে ইয়াত ক্লিক কৰি দিব। যদি প্ৰথমটো হয় প্ৰথমটোত ক্লিক কৰি দিব, যদি দ্বিতীয়টো হয় দ্বিতীয়টোত ক্লিক কৰি দিব, মানে যোনটো হয় সেই পোনে পোনে সেই অংকটোত আপোনালোকে ব্লু অংকটোত ক্লিক কৰিব। মই মোৰ যিহেতু মূৰ্কং চেলেক হয় মই মূৰ্কং চেলেকটোত ক্লিক কৰি দিছোঁ। আপোনালোকে অলপ ৱেইট কৰিব, এই ছাইটটো বহুতেই শ্ল', আপোনালোকে অলপ ৰাতিপুৱা সময়ত কৰি চাব, বহুতে শ্ল' চলি আছে, মানে সকলোৱে চেক কৰি আছে লিষ্টখন যিটো নতুনকৈ পাব্লিছ হৈছে। অলপ সময় ৱেইট কৰিব আপোনালোকে। তাৰপিছত চাব পাৰে নেক্সট পেজ আহি গ'ল। তাৰপিছত আপোনালোকে পুনৰ আকৌ স্কুল কৰি তললৈ গ'লে আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল। আপোনালোকে এয়াই হ'ল 2024 বৰ্ষৰ নতুন এই জুলাই মাহৰ 1 তাৰিখে পাব্লিছ হোৱা লিষ্টখন। আপোনালোকে চাব পাৰে গাঁও পঞ্চায়তৰ নাম, আপোনাৰ আপোনাৰ গাঁৱৰ নাম, হেবিটেশ্যন নেম, ফেমিলি এপ্লিকেশ্যন ID, ফেমিলি হেড মানে যাৰ নামত এপ্লাই কৰিছে তাৰ নামটো পাব। তাৰপিছত আপোনালোকে অলপ এইফালে স্কুল কৰি আহিব ৰাইট ছাইডে, আপোনালোকে অলপ ৰাইট ছাইডে অলপ স্কুল কৰি দিব। স্কুল কৰি আপোনালোকে ইয়াত চাব পাৰে ফাদাৰ হাজবেণ্ড নাম, যদি ঘৰৰ মহিলাই কৰিছে তেন্তে তোৰ হাজবেণ্ডৰ নাম থাকিব, যদি নিজে কৰিছে তেন্তে নিজৰ দেউতাৰ নাম থাকিব। তাৰপিছত মোবাইল কেটেগৰী, কাষ্ট, APL BPL সকলো থাকিব, মানে আপোনালোকে অলপ ভালদৰে লিষ্টখন চেক কৰি চাব। যদি ইয়াত আপোনালোকৰ নামটো নাথাকে তেন্তে আপোনালোকে তলফালে অলপ স্কুল কৰি আহিব। তলফালে স্কুল কৰি আহি আপোনালোকে ইয়াত চাব পাৰে, ইয়াত যে চাব পাৰিছে আপোনালোকে অলপ এইটো ছিলেক্ট কৰি দিব। ইয়াত যে আপোনালোকে চাব পাৰিছে ওৱানটো চাব পাৰিছে, আপোনালোকে ছিলেক্ট হৈ আছে। যদি ওৱানত নাথাকে তেন্তে টুত ক্লিক কৰি দিব, টুত নাথাকিলে আপোনাৰ থ্ৰীত ক্লিক কৰি এনেকুৱা চেঞ্জ কৰি কৰি আপোনালোকে লিষ্টখনৰ নামখন পাই যাব। যদি আপোনাৰ ৰিজেক্ট হোৱা নাই, মই দেখুৱাৰ দৰে আপোনালোকে অতি সহজে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আপোনালোকে এই লিষ্টখন চেক কৰি ল'ব পাৰিব। ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ সকলোলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব। জীৱনত আজিলৈ ইমানতে আমাৰ পুনৰ এটা লগ পাম নতুন এনে ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।